নমস্কাৰ বন্ধুসকল, দলগুমা ফাৰ্মাৰ হেল্থ ব্লকছৰ সকলোলৈ স্বাগতম জনালোঁ। আজি মই আপোনালোকক দেখুৱাম আমাৰ দলগুমা অঞ্চলত থকা এখন বহুত পুৰণি সত্ৰ। আৰু এই সত্ৰখন স্থাপন হৈছিল 1751 চনত, বহুত পুৰণি সত্ৰ। আৰু এই সত্ৰখনত প্ৰত্যেক মাঘ মাহত এই সত্ৰখনত পালনাম আৰম্ভ হয়। আজি মই সেই বিষয় লৈ এটা ব্লগ লৈ আহিছোঁ, আপোনালোকে মোৰ ব্লগটো প্ৰথমৰ পৰা শেষলৈকে চাই থাকিব। এইখনে হৈছে আমাৰ দলগুমাৰ মহাপুৰুষীয়া সত্ৰ, 1751 চনত স্থাপিত হৈছিল। আপোনালোকে চাই থাকিব, এই সত্ৰখনত প্ৰত্যেক মাঘ মাহত পালনাম আৰম্ভ হয়। গতিকে পালনাম আৰম্ভ হৈছে, আপোনালোকক মই এই পালনাম দেখুৱাইছোঁ, আপোনালোকে চাই থাকিব। বন্ধুসকল, মোৰ ভিডিঅ'টো চাই যদি আপোনালোকৰ ভাল লাগে তেতিয়াহ'লে এটা ছাবস্ক্রাইব কৰিব। ধন্যবাদ।